で、ここでは、ハープのご飯。বহুত চিম্পুলে ভাল পাওঁ, চিম্পুলে বৰ আপোনালোকৰ বৰ ধুনীয়াকে হয়। দিলে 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 দিয়া হয়। এয়া কিহৰ চব্জি? হয়, এইটো মই সিদিনা খাইছিলোঁ নহয়, বৰ বৰ ভাল লাগে। হয়, থেংক ইউ থেংক ইউ। হয় দিয়ক, থেংক ইউ থেংক ইউ। আপোনালোকৰ পৰা বহুত জ্ঞান পাইছোঁ মই, মোৰ মই মানে জ্ঞান পিপাসু, তাৰমানে মই জ্ঞান বিচাৰিছোঁ। বহুত ধুনীয়া হৈছে, একদম অনিন্দ সুন্দৰ, অনিন্দ সুন্দৰ, অনিন্দ সুন্দৰ, অনিন্দ সুন্দৰ, বহুত ধুনীয়া হৈছে। Thank you.
হয় ককাইদেউ হয় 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 ককাইদেউ আপোনাৰ আপোনাক পোৱাই ভাগ্যৰ কথা ককাইদেউ আপোনালোকৰ এইবিলাক যিবোৰ দেখিছোঁ ন ককাইদেউ এইখিনি বহুত ভাগ্যৰ বলতহে আচলতে আপোনালোকৰ এই স্থানত ভৰি দিবলৈ পাইছোঁ মই বহুত পুণ্য কৰিছোঁ বুলি এটা ইমানটোৱে ক'ম আৰু হয় আপুনি কৈছিলে হয় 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 অলপ দিয়ক বৰ ধুনীয়া বনাইছে ৰেচিপিটো খুব ভাল লাগিছে বিলাহী দি বনাইছে হৈ যাব হৈ যাব অলপ দিব হৈ যাব বৰ ধুনীয়া
খুব ধুনীয়াকৈ হৈছে, বৰ ধুনীয়া খাদ্য, বৰ ধুনীয়াকৈ তৈয়াৰী কৰিছে। ৰাতিপুৱা অলপ খালোঁ, নালাগে, খুব ধুনীয়া, অলপ অলপীয়াকৈ খালোঁ বাৰু ষ্টেচনতে। পৃথিৱীৰ বিভিন্ন জেগা মই ঘূৰি ফুৰোঁ যে, তেতিয়া আৰু গম পোৱা যায় মানে মই কেইদিনমান আগতে ক'ত আছিলোঁ আৰু এনেকুৱা ইমান এখন ধুনীয়া স্বৰ্গত আছোঁ এতিয়া, নহয় জানো ককাইদেউ? মই এতিয়া নিজকে মানে মই ধন্যবাদ দিছোঁ যে সেইকাৰণে মোক মানে ভগৱন্তই সেইখন জেগালৈ লৈ গৈছিলে, যাতে সেইখন জেগা আৰু এইখন জেগাৰ পাৰ্থক্যটো মই বুজি পাওঁ, নহয় জানো ককাইদেউ? মই আপোনাকতো সকলো মই ব্যক্ত কৰোঁ পৰমাত্মা যি মানে আনিছো।